আপোনালোকে যেটো মান সম্মান পাব লাগে সেই মান সম্মান আপোনালোকক দিবলৈ মই আৰক্ষী সঞ্চালক প্রধান হিচাপে দৃঢ় প্রত্যজ্ঞ। মোৰ লগত কাম কৰি থকা যি 70,000 আৰক্ষী কৰ্মী বিষয়াসকল আছে সকলোকে কৈছোঁ, আপোনালোকে নিজৰ স্বাস্থ্যৰ চিন্তা কৰিব। আপোনালোকে দিনে নিশায় কষ্ট কৰে, কাম কৰে, টাইমত খাবলৈ ভাত নাপায়, অত তত কিবা এটা খানপান কৰে, সেইকাৰণে আপোনালোকৰ স্বাস্থ্যৰ অৱনতি ঘটে। থানাত OCIC সকলে, জিলা পৰ্যায়ত SP সকলে তেওঁলোকে বিৰাট টেনশ্যনত থাকে, সেইটো কাৰণে কেতিয়াবা ব্লাড প্ৰেছাৰ ইত্যাদি বেমাৰ হয়। সেইকাৰণে আপোনালোকে ৰেগুলাৰ ফিজিকেল এক্সাৰচাইজ কৰি থাকিব লাগে, কাৰণ আপোনালোকে যদি ফিজিকেলি আৰু মেণ্টেলি ফিট থাকিব তেতিয়াহে আপোনালোকে অসমৰ ৰাইজৰ হৈ কাম কৰিব পাৰিব। ৰাইজৰ লগত ভাল ব্যৱহাৰ কৰিব, মান সন্মান দিব, তেওঁলোকৰ যিটো অভাৱ অভিযোগ আছে সেই বিষয়ে আপোনালোকে চিন্তা কৰিব, যিমানখিনি পাৰে ৰাইজৰ সেৱা কৰিব। আমাৰ ইয়াত নিজৰ কোনো অস্তিত্ব নাই, আমাৰ যিটো অস্তিত্ব আছে সেইটো অকল ৰাইজৰ বাবেহে আছে। এই কথাটো আপোনালোকে সকলোৱে মনত ৰাখিব। আপোনালোকে যিটো মান সন্মান পাব লাগে সেই মান সন্মান আপোনালোকক দিবলৈ মই আৰক্ষী সঞ্চালক প্ৰধান হিচাপে দৃঢ় প্ৰত্যজ্ঞ। মোৰ লগত কাম কৰি থকা যি 70,000 আৰক্ষী কৰ্মী বিষয়াসকল আছে সকলোকে কৈছোঁ, আপোনালোকে নিজৰ স্বাস্থ্যৰ চিন্তা কৰিব। আপোনালোকে দিনে নিশায় কষ্ট কৰে, কাম কৰে, টাইমত খাবলৈ ভাত নাপায়, অত তত কিবা এটা খানপান কৰে, সেইকাৰণে আপোনালোকৰ স্বাস্থ্যৰ অৱনতি ঘটে। থানাত OCIC সকলে, জিলা পৰ্যায়ত SP সকলে তেওঁলোকে বিৰাট টেনশ্যনত থাকে, সেইটো কাৰণে কেতিয়াবা ব্লাড প্ৰেছাৰ ইত্যাদি বেমাৰ হয়। সেইকাৰণে আপোনালোকে ৰেগুলাৰ ফিজিকেল এক্সাৰচাইজ কৰি থাকিব লাগে, কাৰণ আপোনালোকে যদি ফিজিকেলি আৰু মেণ্টেলি ফিট থাকিব তেতিয়াহে আপোনালোকে অসমৰ ৰাইজৰ হৈ কাম কৰিব পাৰিব। ৰাইজৰ লগত ভাল ব্যৱহাৰ কৰিব, মান সন্মান দিব, তেওঁলোকৰ যিটো অভাৱ অভিযোগ আছে সেই বিষয়ে আপোনালোকে চিন্তা কৰিব, যিমানখিনি পাৰে ৰাইজৰ সেৱা কৰিব। আমাৰ ইয়াত নিজৰ কোনো অস্তিত্ব নাই, আমাৰ যিটো অস্তিত্ব আছে সেইটো অকল ৰাইজৰ বাবেহে আছে। এই কথাটো আপোনালোকে সকলোৱে মনত ৰাখিব। মোৰ কাৰণে আজি খুব ইমোশ্যনেল দিন, যিটো অসম আৰক্ষীত মই যোৱা 32 বছৰ ভিন্ন ভিন্ন পৰ্যায়ত ভিন্ন ভিন্ন স্তৰত কাম কৰিছিলোঁ, আজি সেই গৌৰৱশালী অসম আৰক্ষীক নেতৃত্ব পোৱা কাৰণে মই অসমৰ ৰাইজ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মই মোৰ কাৰ্যকালৰ সময়ত যিমানখিনি পচিবল হয় মই অসমৰ ৰাইজৰ বাবে আৰু দেশৰ কাৰণে কাম কৰি যাম।